মই ভূপেন বৰা ডাঙৰীয়াক এটা হাতজোৰ কৰি অনুৰোধ কৰিছো আজি ভূপেন বৰা ডাঙৰীয়াই ধৰ্মৰ কথা কৈ কৈ ভগৱান শ্ৰীকৃষ্ণক লাভ জিহাদী খজাইছিলে গতিকে তেখেতে কাইণ্ডলি অনুৰোধ কৰি ধৰ্মৰ কথা বাদ দিয়ক যোৱাকালি শুনিছোঁ শংকৰদেৱৰ কথা কৈছে শংকৰদেৱকো আকৌ কিবা নক'বলগীয়া শব্দ কৈ দিব আৰু শংকৰদেৱ হৈছে ভগৱান শ্ৰীকৃষ্ণৰ মূল ধৰ্ম প্ৰচাৰক অসমত উত্তৰ পূৰ্বাঞ্চলত ভাৰতবৰ্ষত গতিকে যিজন ব্যক্তিয়ে ভগৱান শ্ৰীকৃষ্ণক লাভ জিহাদী বুলি কয় তেখেতৰ শংকৰদেৱৰ ওপৰত কথা কোৱাৰ কোনো অধিকাৰেই নাই তাৰোপৰি তেওঁ আকৌ ভুল নকৰক শংকৰদেৱকো বেয়া শব্দ নকওক তাৰ কাৰণে তেওঁ এই ধৰ্মৰ কথাত আলোচনা ধৰ্ম আলোচনা বা ধৰ্মৰ কথা লৈ মানুহৰ আগত বাইট নিদিবলৈ টিভিৰ আগত কথা নক'বলৈ মই অনুৰোধ কৰিছোঁ মই ভূপেন বৰা ডাঙৰীয়াক এটা হাতজোৰ কৰি অনুৰোধ কৰিছোঁ আজি ভূপেন বৰা ডাঙৰীয়াই ধৰ্মৰ কথা কৈ কৈ ভগৱান শ্ৰীকৃষ্ণক লাভ জিহাদী খজাইছিলে গতিকে তেখেতে কাইণ্ডলি অনুৰোধ কৰি ধৰ্মৰ কথা বাদ দিয়ক যোৱাকালি শুনিছোঁ শংকৰদেৱৰ কথা কৈছে শংকৰদেৱকো আকৌ কিবা নক'বলগীয়া শব্দ কৈ দিব আৰু শংকৰদেৱ হৈছে ভগৱান শ্ৰীকৃষ্ণৰ মূল ধৰ্ম প্ৰচাৰক অসমত উত্তৰ পূৰ্বাঞ্চলত ভাৰতবৰ্ষত গতিকে যিজন ব্যক্তিয়ে ভগৱান শ্ৰীকৃষ্ণক লাভ জিহাদী বুলি কয় তেখেতৰ শংকৰদেৱৰ ওপৰত কথা কোৱাৰ কোনো অধিকাৰেই নাই তাৰোপৰি তেওঁ আকৌ ভুল নকৰক শংকৰদেৱকো বেয়া শব্দ নকওক তাৰ কাৰণে তেওঁ এই ধৰ্মৰ কথাত আলোচনা ধৰ্ম আলোচনা বা ধৰ্মৰ কথা লৈ মানুহৰ আগত বাইট নিদিবলৈ টিভিৰ আগত কথা নক'বলৈ মই অনুৰোধ কৰিছোঁ।